855 জন শ্বহীদক অপমান কৰি ধৃষ্টতা দেখুৱা শ্বেৰমান আলী আহমেদক অৱশেষত নিলম্বন কৰিলে কংগ্ৰেছে। পূৰ্বে কৰা ভুলৰ শাস্তি নিদিয়াৰ পৰিণাম পালে শ্বেৰমানে। শ্বেৰমান আলীয়ে পূৰ্বেও ভুল কৰিছিল, কিন্তু সেই সময়ত প্ৰদেশ কংগ্ৰেছ নেতৃত্বই চকু মুদা কুলিৰ ভাও লৈছিল বুলি দলীয় নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। আগতেও শ্বেৰমানে বহুত ভুল কৰিছে, তেতিয়া আমাৰ দলে চকু মুদা কুলি ভাও ধৰি আছিল। আমি চকু মুদা কুলি ভাও ধৰি থকা নাই। শ্বেৰমানে ইয়াতকৈ অসমনীয় অপৰাধ কৰিছিলে, সেই অপৰাধৰ সময়ত যদি দণ্ড বিয়া হ'লহেঁতেন হয়তো আজি শ্বেৰমানে এই ভুলটো নকৰিলেহেঁতেন। এবাৰ ভুল কৰিলে ভুল, দুবাৰ ভুল কৰিলে ভুল, তিনিবাৰ ভুল কৰিলে মূৰ্খামি। ভুল ভুল কৰি থকাৰ পাছত যেতিয়া ভুল শুধৰাবৰ কাৰণে দলে প্ৰচেষ্টা নল'ব, তেতিয়াতো মূৰ্খামি কৰিব আৰু মূৰ্খৰ পৰিণতিটো ভুগিব লাগিব। আমি এবাৰ শ্বহীদ হিচাপে চুক্তিত স্বাক্ষৰকাৰী মানি লোৱাৰ পাছত কংগ্ৰেছ দলৰ কোনোবা ব্যক্তিয়ে শ্বহীদক বেয়া কথা ক'ব, সেইটো আমি কেতিয়াও সহ্য নকৰোঁ। যে এজন হত্যাকাৰীকো আত্মপক্ষ সমৰ্থনত কথা ক'বৰ কাৰণে জাজে এটা সুযোগ দিয়ে, আমি একনায়কত্ববাদী নহয়। আমি সংবিধান আৰু গণতন্ত্ৰক সন্মান কৰি পেলাই দল চলাব লাগিব, সেইকাৰণে মই ভাবিছোঁ যে ৰাইজে কথাখিনি বুজিব। শ্বহীদক অপমান কৰিবলৈ সাহস কৰা শ্বেৰমান আলীক তিনিদিনৰ ভিতৰত কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছিল APCCয়ে, কিন্তু দেওবাৰে সময়সীমা উকলি যোৱাৰ পাছত প্ৰদেশ কংগ্ৰেছে নিলম্বন কৰে বিতৰ্কিত বাঘ বৰৰ বিধায়কজনক। শ্বেৰমান আলীক নিলম্বনৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া, শ্বেৰমান আলীক গ্ৰেপ্তাৰ কৰোৱাটো আছিল চৰকাৰৰ দায়িত্ব। এৰেষ্ট হ'ল, নিলম্বন হ'ল, নিলম্বনটো তেওঁলোকৰ ৰাজনৈতিক কাম, এৰেষ্ট কৰাটো মোৰ দায়িত্ব, মোৰ দায়িত্বখিনি মই কৰিম, বেলেগৰ কথা বাৰ্তাত মই কি সোমাম। কিন্তু শ্বেৰমান আলীক নিলম্বন নহয়, কৰিব লাগিছিল দলৰ পৰা বহিষ্কাৰ। মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ। ভূপেন বৰা ডাঙৰীয়াই শ্বেৰমান আলীক বহিষ্কাৰ কৰাৰ সাহস গোটাব নোৱাৰিলে। আমি দেখা পাওঁ যে চাকৰিৰ যদি কাৰোবাক ছাছপেণ্ড কৰা হয়, ছাছপেণ্ড কৰিলে অলপ দিন পাছত চাকৰিটো আকৌ ঘূৰাই পায়, কিন্তু যদি টাৰ্মিনেট কৰে মানুহজনে আৰু চাকৰিটো জীৱনলৈকে ঘূৰাই নাপায়। শ্বেৰমান আলী ডাঙৰীয়াই যিটো কাম কৰিছিল সেইটো অসমনীয় অপৰাধ, গতিকে বহিষ্কাৰহে তেওঁৰ উপযুক্ত শাস্তি আছিল। একেদৰেই শ্বেৰমানক নিলম্বন কৰি কংগ্ৰেছে এখন নাটক ৰচিছে, কাৰণ শ্বেৰমান পুনৰ কংগ্ৰেছৰ হিৰো হ'ব বুলি অভিযোগ বিজেপি বিধায়ক জয়ন্ত মল্ল বৰুৱাৰ। কংগ্ৰেছৰ দুমুখীয়া নীতিটো আজি নহয়, অতীজৰে পৰা আমি সদায় দুমুখীয়া নীতি দেখি আহিছোঁ। শ্বেৰমানৰ ক্ষেত্ৰতো যেতিয়া এটা ৰাইজৰ ৰসত পৰাৰ ভয়ত আৰু সন্মুখত যিহেতু থাওৰা মৰিয়নি আদি ঠাইত নিৰ্বাচন আছে, গতিকে শ্বেৰমানক নিলম্বন কৰা এখন নাটক কৰিছে, আৰু যেতিয়া তেওঁলোকে মিয়াৰ সমষ্টিবিলাকলৈ যাব তেতিয়া শ্বেৰমানক হিৰো বনাই ভোট বিচাৰিব, গতিকে তেওঁলোকৰ এইটো কোনো ডাঙৰ কথা নহয়। তেওঁলোকৰ মনত আজিও শ্বেৰমান আলী তেওঁলোকৰ হিৰো বুলিয়ে মই ভাবোঁ। কংগ্ৰেছে এতিয়া এনেধৰণেই নীতি বহিৰ্ভূতভাৱে আগবঢ়াৰ চেষ্টা চলাই আছে বুলি কটাক্ষ বিজেপি সাংসদ প্ৰদান বৰুৱাৰ। কংগ্ৰেছ পাৰ্টিটো বৰ্তমানে তেওঁলোকে নীতিহীনভাৱে আগবাঢ়িবৰ কাৰণে চেষ্টা কৰিছে। ক'ৰবাত তেওঁলোকে কোনো ব্যক্তিৰ বিশেষৰ কথাত তেওঁলোকে সিদ্ধান্ত লয় বা তেওঁলোকৰ নীতিগতভাৱে কিবা ডিচিশ্যন লৈছে, এনেকুৱা আজিকালি দেখা পোৱা নাযায়। উল্লেখযোগ্য যে শনিবাৰে গ্ৰেপ্তাৰ হোৱাৰ পাছত দুদিনৰ বাবে আৰক্ষীৰ জিম্মাত আছে শ্বহীদক অপমান কৰি গ্ৰেপ্তাৰ হোৱা বাঘবৰৰ কংগ্ৰেছ বিধায়ক শ্বেৰমান আলী। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।